টংলাত ওলাইছে মহাপ্রবঞ্চক মিষ্টাৰ নাথুৱাৰলাল। এই মহাপ্রবঞ্চক বিশাল টাকায় লুটি নিলে প্রায় 10 কোটি টাকা। নাই নাই কলেও 7 কোটি বা 8 কোটি টাকা ই লৈ ইয়াৰ পৰা লম্পটৰ দৰে পলায়ন কৰিছে। নাথুৱাৰলালৰ উৎপাতত নৃত্য হৈছে থলুৱা ব্যৱসায়ী। কিছে কোনে বিশাল টাকা কেনেকৈ লুটি নিলে কোটি কোটি টাকা? প্ৰতিবেদনৰ আৰম্ভণিতে আমি দেখুৱাই ল'ব বিচাৰিছোঁ এইজন মিষ্টাৰ নাথুৱাৰলাল ৰূপী বিশাল দাগাক। প্ৰায় 25 বছৰীয়া বয়সৰ মাৰৱাৰী সম্প্ৰদায়ৰ এই যুৱকজনে স্থানীয় থলুৱা চুপাৰী বেপাৰীৰ পৰা প্ৰায় 10 কোটিৰ চুপাৰী লৈ ৰহস্যজনকভাৱে পলায়ন কৰাত ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে টংলা চহৰত। উল্লেখযোগ্য যে দৰং, ওদালগুৰি আৰু বাক্সা জিলাৰ চুপাৰী ব্যৱসায়ৰ প্ৰাণকেন্দ্ৰ হৈছে ওদালগুৰি জিলাৰ টংলা চহৰ। অভিযোগ অনুসৰি বহু বছৰ ধৰি টংলা চহৰতে বেপাৰ বাণিজ্য কৰি ডাঙৰ দীঘল হোৱা মহাথক প্ৰবঞ্চক বিশাল ডাগাই থলুৱা চুপাৰী ব্যৱসায়ীসকলক লুটিবলৈ ৰচনা কৰিছিল এক দীৰ্ঘদিনীয়া পৰিকল্পনা। পৰিকল্পনা অনুসৰি বিগত দুৰ্গা পূজাৰ আগমুহূৰ্তলৈকে অঞ্চলটোৰ বিভিন্ন থলুৱা চুপাৰী ব্যৱসায়ীসকলৰ পৰা অধিক লাভ দিয়াৰ প্ৰলোভন দেখুৱাই লাখ লাখ টকীয়া চুপাৰী সংগ্ৰহ কৰিছিল। সকলোকে প্ৰতিশ্ৰুতি দিয়া হৈছিল যে পূজাৰ পিছত সকলোকে পেমেণ্ট আদায় দিয়া হ'ব। কিন্তু এদিন দুদিনকৈ ছমাহ পাৰ হৈ গ'ল। এতিয়া খবৰ আহিছে বিশাল ডাগা টংলা চহৰ এৰি পলায়ন কৰিছে। কিন্তু কিয় এই কাম কৰিলে বিশাল ডাগাই? প্ৰথমে কোনেও একো মুখ খুলিব নিবিচৰা ঘটনাত এতিয়া খবৰ ওলাইছে 1 জন লোকৰ 2 লাখৰ পৰা 60 লাখ টকা আত্মসাত কৰাৰ খবৰ। একাংশ লোকৰ অভিযোগ বিশাল ডাগাই সংঘটিত কৰা এই কাৰ্য পৰিয়ালৰ সকলোৰে সহযোগত কৰিছে। গুৱাহাটীৰ আঠগাঁৱত বাস কৰা মাতৃ পত্নীৰ ওচৰত ব্যৱসায়ীসকলে টকা বিচাৰি গ'লে মাতৃৰ পোনপটীয়া কথা, পুত্ৰ বিশাল হেৰাইছে। ব্যৱসায়ীসকলৰ অভিযোগ, পুতেক যদি হেৰাইছে মাতৃয়ে কিন্তু পুত্ৰ হেৰুৱাৰ কথা পুলিচক অভিযোগ কৰা নাই। ইপিনে এই ঘটনাই সম্প্ৰতি টংলা চহৰত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। মহাপ্ৰবঞ্চক বিশাল ডাগাক ঢুকি পাবনে আৰক্ষী বাহিনীয়ে, লাভ কৰিবনে থলুৱা চুপাৰী ব্যৱসায়ীসকলে? মই 2,31,100 টকাৰ চুপাৰী দিছিলোঁ, 1 মাহৰ বাকী দিছিল। বিশাল ডাগাক মাল দিছিলোঁ, 1 মাহ পিছতে পইচাটো পেড কৰিম বুলি কৈছিল। তাৰপিছত মই পইচা নিবা হওঁ মানুহেই নহয়, গতিকে ফোন কৰিলেও চুইচ অফ মোবাইল চুইচ অফ, তাৰ চিমটিম ওলাই দিছে নেকি। চুপাৰী নিজৰ গাছৰো আছে, অলপ কিনিছিও, কিনি ফেলে ইয়াক বিশালক দিলোঁ, বাকী 1 মাহ পিছত পইচা দিব। 5,14,010 টকাৰ মাল দিছোঁ, 1,14,000 টকা দিছে, 10 টকা, আৰু 4 লাখ টকা বাকী আছে। দুৰ্গা পূজাৰ সময়ত দিয়া কথা আছিল, 1 সপ্তাহ আগত দিয়া নাই। আজি পইচা বিচাৰিলে ফোন মাৰিলে হাম পূজা কৰ ৰা হে আবি নাই, ফালনা দিন আই, এনেকুৱা কৰি বহুত মেছেজ দিলে, মোক 4 বাৰ মাতিলে ইয়াত পইচা দিম, আজ মই আও 2,45,000 দেগা, কাল আও ইতনা দেগা, বহুত ঘূৰালে। ঘূৰাই ফেলে কোনো উপায় নাই আমাৰ। এতিয়া মোটামুটি 2.5-3 মাহ ধৰি আমি কুকুৰৰ দৰে ঘূৰি আছোঁ, তাৰ পিছে পিছে মোবাইল চুইচ অফ। টংলা ৰাইজৰ বা গৰিয়াজাৰ, গোৰেশ্বৰ, কলাইগাঁও, খৈৰাবাৰী, ডিমাকুচি এই অঞ্চলৰ চুপাৰী বেপাৰীৰ নাই নাই কলেও 7 কোটি বা 8 কোটি টকা ই লৈ ইয়াৰ পৰা লম্পটৰ দৰে পলায়ন কৰিছে বিশাল ডাগা বুলি। আৰু এই বিশাল ডাগাৰ আমি ভবা মতে, ৰাইজে ভবা মতে, তাৰ নানা আছে খাৰুপেটীয়াত ফতেহচান্দ হিৰাৱত। তেওঁৰ মাৰ্গদৰ্শনত বা তেওঁৰ ষড়যন্ত্ৰত এই ঘটনাটো ঘটিত কৰা হৈছে। কাৰণ ফতেহচান্দ হিৰাৱতে নিজৰ জীৱনত 2 বা 3 বাৰ গণেশ উল্টাইছে, মানে ৰাইজৰ টকা লৈ নাই বুলি ডিক্লেয়াৰ দি একদম নীলাজৰ দৰে বহি, তাৰপিছত আকৌ কাৰোবাক ছেটেলমেণ্ট কৰি 10-20% কৰি দি ফেলে ছেটেলমেণ্ট কৰি, তেনেকৈ 3 বাৰ তেওঁ কৰিলে। আৰু সেই যিটো নীতি দি তেওঁ চলি বিল্ডিং বান্ধি বেপাৰ কৰি আজাদিত খাই আছে, সিটোৱে নিজৰ নাতিয়েকক বিশাল ডাগাক শিকালে। বিশাল ডাগাৰ বাপেক মৰাৰ 1 বছৰ পিছত এই ঘটনাটো সংগঠিত কৰি কমেও 7 কোটি টকা মোৰ মতে টংলাৰ পৰা লৈ গৈছে। তাত তাৰ নানা, তাৰ মামা দুজন, দীপক হিৰাৱত আৰু বিমল হিৰাৱত, আৰু ইফালে ইয়াৰ ফেমিলিৰ, ইয়াৰ বিশাল ডাগাৰ মা, বিশাল ডাগাৰ ভায়েক কৃষ্ণ ডাগা আৰু তাৰ ভনীয়েক জ্যোতি ডাগা, ইহঁতে গোটেইবিলাক জড়িত। কাৰণ ইজনক সিজনৰ প্ৰতি সুধিলে কয় যে
हमसे मुलाकात ही नहीं हुआ, हमसे बातचीत ही नहीं हुआ। अरे बातचीत नहीं हुआ तो 24 घंटा बाद में आदमी गुम हो गया, उसका थाना में FIR तो दो। वो लोग FIR नहीं देते हैं, आज 2-3 महीना है। क्यों? उनके साथ सब मिली भगत है। न्यूज डेस्क रिपोर्ट, न्यूज 13।